নমস্কার, মই উদয় শঙ্কৰ আৰু সকলোকে স্বাগতম জনাইছো মাই থটছ এণ্ড মাই ব্লগছলৈ। আৰু আজি আমি সকলো আছো মূলা গাভৰু প্ৰচাৰত গুৱাহাটীত। খুব ভাল লাগিছে ইয়াত উপস্থিত হৈ, গোটেই পৰিয়ালটোৰ লগত একেলগে আছো। গতিকে সৰু সৰু কিছু দৃশ্য আপোনালোকক দেখুৱাইছো, কেনে পাই নিশ্চয় জনাব। আজি আমি গোটেই আবাহনৰ পৰিয়ালটো একেলগে আছো গুৱাহাটীত। অসমৰ বিভিন্ন জেগাৰ পৰা আহি আহি বৰ্তমান সকলো উপস্থিত হৈছে গুৱাহাটীত। মইও শ্বুটিঙৰ পৰা আহি পেলাই তেওঁলোকৰ লগত একেলগে গুৱাহাটীত আছো। অকণমান অকণ অভিজ্ঞতাবিলাক ক'ব সকলোৱে, কেনেকুৱা লাগিছিল বাৰু আখৰা? আখৰাৰ পৰা আমাৰ একেলগে আমি কাম কৰিছোঁ, বহুত কষ্ট কৰি আমাৰ গান শিকাইছে, এবাৰ মুখ নচুৱাইছে, বিশেষকে মোৰ অভ্যাস নাছিলে, এবাৰ ভালকে নচুৱাইছে, মই চেষ্টা কৰিছো যিমান পাৰো। আৰু সেই কষ্টৰ ফল এতিয়া আমি পোৱা যেন লাগিছে। এইকাৰণে প্ৰতিটো পেণ্ডেলত মূলা গৰু চাবলৈ মানুহৰ পুৰা ভিৰ হয়। আৰু আজি আমি ফেলে পৰা আমাৰ গণেশগুৰিত আছে, এটা আমি বৰণী শোভাযাত্ৰা উলিয়াইছো। সকলোকে আহ্বান জনাম, আহক মূলা গৰু চাওক। ধন্যবাদ। সঁচাকৈ ভাবিব নোৱাৰা এক অভিজ্ঞতা, মানুহৰ যিটো জাতীয়তাবোধ, অসমীয়া জাতিৰ যি জাতি প্ৰেম, যি মাতৃপ্ৰেম, প্ৰত্যেকখন মঞ্চত অভূতপূৰ্ব সঁহাৰিৰে আগবাঢ়িছে মূলা গাভৰু। মূলা গাভৰু নাটকখন মোৰ বাবে খুব চেলেঞ্জিং আছিলে, কাৰণ কিয়, ইতিহাসৰ প্ৰত্যেকটো পাত, প্ৰত্যেকটো পৃষ্ঠা মূলা গাভৰু আমি লুটিয়াই লুটিয়াই চাব লগা হৈছিলে, কি আছে, কেনেকৈ আছে, আৰু ঠিক সঠিক ধৰণে তাক মঞ্চত উপস্থাপন কৰা তাৰ সেই পৰ্যায়টো আমাৰ বাবে খুব কষ্টকৰ আছিল, খুব টান আছিলে। আৰু এখন মঞ্চত গানৰ নৃত্য কোৰিঅগ্ৰাফ কৰাটো অকণমান বেলেগ ধৰণৰ হয়, কিন্তু এখন যুদ্ধ সফলৰূপে মঞ্চস্থ কৰা বা উপস্থাপন কৰা মোৰ বাবে বিৰাট টান আছিলে। গতিকে মই যথেষ্ট কষ্ট কৰিছিলোঁ এই নাটকখন লৈ পেলাই, মূলা গাভৰুক লৈ পেলাই, অস্ত্ৰ চালনাৰ পৰা আৰম্ভ কৰি মানে দেহৰ ভংগীমালৈকে, আমাৰ কেনেকৈ তৰোৱালখন ধৰিব লাগিব, কেনেকৈ যুঁজিব লাগিব, সেই পৰ্যন্ত গুৰুত্ব দি পেলাই চাব লগা হৈছিল। গতিকে খুব চেলেঞ্জিং আছিল মোৰ বাবে এই কামখিনি, কিন্তু দৰ্শকৰ অভূতপূৰ্ব সঁহাৰি আৰু মৰমে সঁচাকৈ খুব আপ্লুত কৰিছে। মই সঁচাকৈ ধন্য, মই কৃতাৰ্থ আপোনালোকৰ মৰম আৰু আশীৰ্বাদ পাই অনাগত ভৱিষ্যতেও এনেকৈয়ে কাম কৰি যাবৰ বাবে আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ প্ৰয়োজন হ'ব। সদায় আশীৰ্বাদ আৰু মৰম দি যাব। আমি সকলোবিলাক আহি বৰ্তমান গুৱাহাটীত, শ্বুটিং আছিলে, শ্বুটিঙৰ পৰা আহি পেলাই গুৱাহাটী পালোহি প্ৰস্তুতি বাইক পোৱাৰ কাৰণে।
আর গোটে আবাহনের মূল পরিয়াল আজ আমি একটু আছো। কাইলে 19 তারিখ আর আবাহন কাইলের আছে গণেশগুড়ি গোপাল বড়ো হাইস্কুল খেলপথারত। কাইলে তিনটা দর্শনী মূলা গাভরু সকলো আহিব, সকলো আহিব মূলা গাভরু চাব, বড় ভাল নাটক এখন, সকলে চাব। জয় মূলা গাভরু, এয়া তৰালি বা আছে মোৰ লগত। তৰালি বাই খুব সুন্দরকৈ সংগীতেৰে সজাইছে আবাহনৰ মঞ্চত মূলা গাভৰু তৰালি বা। ধন্যবাদ, আমি খুব আশাবাদী আৰু মূলা গাভৰুৰ দৰে এখন নাটক খুব সাহস কৰিছে আবাহনে, সেইটো শলাগ লৈছো। খুব খৰচী কাৰবাৰ আচলতে, আৰু অসমৰ নতুন ল'ৰা ছোৱালীখিনি তেওঁলোকে অন্ততঃ এই ছাবজেক্টটোৰ বিষয়ে জানিব, সেইটো আটাইতকৈ ভাল লগা কথা। আহিব কাইলৈৰ পৰা আবাহন গণেশগুৰি মঞ্চত, কাইলৈ মূলা গাভৰু তিনিটা শ্ব'। ধন্যবাদ, সকলো আহিলে ভাল লাগিব, আমাৰ কষ্টবিলাক সাৰ্থক হ'ব। থেংক ইউ। আসলে মূলা গাভৰু নিচা চরিত্র আমার এতিয়ার সমাজত খুবই প্রয়োজনীয়, খুব প্রাসঙ্গিক, আর তেনে বহুত বীর বীরাঙ্গনার চরিত্র সমূহ আছে সিনেমার যোগেদি, থিয়েটার যোগেদি, নাটকের যোগেদি, যদি দর্শকের ওচরে ওলাই আহক আর প্রতিজন যুব প্রজন্মর অসমীয়ার গৌরব অনুভব করুক। এই বীর বীরাঙ্গনা সকল সুঁড়ি তেওঁলোকৰ ত্যাগের কথা সুঁড়ি, তেওঁলোকৰ শক্তি, তেওঁলোকৰ জাতি প্রেম, তেওঁলোকৰ দেশ প্রেমের কথা সুঁড়ি, আমি তাই কামনা করছো। ধন্যবাদ। সদায় স্বীকৃতি দিম, তেওঁলোকৰ ত্যাগ হ'ল।